মৰিগাঁও লাহৰিঘাটত অভিযুক্ত শিক্ষকক ধৰা নাই আৰক্ষীয়ে বিদ্যালয় চৌহদত গৰু এৰাল দিয়াতে ছাত্ৰীক শাৰীৰিক প্ৰহাৰ বাতৰি সম্প্ৰচাৰৰ পিছত সাংবাদিকক অভব্য আচৰণ এজাহাৰ দিয়াৰ পিছতো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষীয়ে শিক্ষক ৰহুল আমিনৰ আৰক্ষীৰে বুজাবুজি হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ আমি পুনৰবাৰ জনাইছো মৰিগাঁৱৰ লাহৰিঘাটত অভিযুক্ত শিক্ষকক এই পৰ্যন্ত ধৰা নাই আৰক্ষীয়ে বিদ্যালয় চৌহদত গৰু এৰাল দিয়াত ছাত্ৰীক কৰিছিল শাৰীৰিক প্ৰহাৰ বাতৰি সম্প্ৰচাৰৰ পিছত সাংবাদিককো কৰিছিল অভব্য আচৰণ এজাহাৰ দিয়াৰ পিছতো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষীয়ে শিক্ষক ৰহুল আমিনৰ আৰক্ষীৰে বুজাবুজি হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ মই মাৰপিট কৰাত আপুনি ভিডিঅ' কৰিছে কিয় আপুনি ভিডিঅ' কৰিম আপুনি আপুনি মাৰপিট কিয় কৰিছে সেইজন শিক্ষক মই মাৰপিট কৰা নাই মই যোৱাই নাই কি কৰিছে আপুনি মই যোৱাই নাই আপুনি তো অভিযোগ উত্থাপন হৈছে শুনক মই মাৰপিট কৰাত আপুনি